গৌরীপুরৰ পুৰাৰ গাঁৱত ভয়ংকৰ অগ্নিকাণ্ড। এই অগ্নিকাণ্ডত সাতটা পৰিয়ালৰ বাসগৃহ ভস্মীভূত হয় সম্পূৰ্ণৰূপে। কেইবা লক্ষাধিক টকাৰ সম্পত্তি ভস্মীভূত হয় অগ্নিকাণ্ডত। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলত অগ্নিকাণ্ডৰ সূত্ৰপাত। তিনিখন অগ্নি নিৰ্বাপকৰ বাহিনীৰ বাহনে জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয়। মইনুল হক, মফিজুৰ ৰহমান, জাহিদুল হক, কাছিম আলী, আজিজুৰ ৰহমান, কাছমা বেউৱা, মঞ্জুৰ আলী আৰু শ্বহীদুৰ আলী নামৰ লোককেইজনৰ বাসগৃহ সম্পূৰ্ণৰূপে জাহ যায় এই বিধ্বংসী অগ্নিকাণ্ডত। গৌরীপুরের এয়া পুরার গাঁও অগ্নিকাণ্ডত সাতটাকৈ পৰিয়ালৰ বাসগৃহ সম্পূৰ্ণৰূপে ভস্মীভূত। কেইবা লক্ষাধিক টকাৰ সম্পত্তি জাহ যায় অগ্নিকাণ্ডত। বৈদ্যুতিক শ্বৰ্ট চাৰ্কিটৰ ফলতে অগ্নিকাণ্ডৰ সূত্ৰপাত হোৱা বুলি জানিব পৰা হৈছে। তিনিখন অগ্নি নিৰ্বাপকৰ বাহিনীৰ বাহনে কেইবা ঘণ্টা জোৰা প্ৰচেষ্টাৰ অন্তত জুই নিৰ্বাপন কৰিবলৈ সক্ষম হয়। কেইটা ফেমিলি আছিল ইয়াত? উৎকট গৰমৰ মাজতে চামগুৰিৰ পূব লৰিৰ মুখতো নিশা বিদ্যুতৰ খুঁটাত ভয়ংকৰ অগ্নিকাণ্ড। বহু সময় ধৰি জুই লেলিহান শিখাই আৱৰি ধৰিলে এটা বিদ্যুতৰ খুঁটা। হঠাৎ বিদ্যুতৰ খুঁটাত জুই লগাত ৰাইজৰ মাজত আতংকৰ সৃষ্টি হয়। বিদ্যুৎ সংযোগত বিসংগতিৰ বাবে অগ্নিকাণ্ডৰ সূত্ৰপাত ঘটাৰ অভিযোগ স্থানীয় ৰাইজৰ। অঞ্চলটোৰ দায়িত্বত থকা লাইনমেনৰ বিৰুদ্ধেও ৰাইজৰ চূড়ান্ত ক্ষোভ প্ৰকাশ। অৱশেষত বহু সময়ৰ অন্তত স্থানীয় ৰাইজৰ তৎপৰতাত জুই নুমুৱাবলৈ সক্ষম হয়। এই কানেকশ্যনটো যে দিছে, কানেকশ্যনটো দিয়াত আপোনাৰ একেবাৰে ফাং ফুং কাম কৰিছে, কামবিলাক ভাল হোৱা নাই। বক্সবিলাক যেতিয়া ফিটিং কৰিছে ফিটিঙে হোৱা নাই। যোনে কাম লৈছে বা যোনে কাম কৰিছে কাম একেবাৰে বেয়া কৰিছে। মই লাইনমেনক ফোন মাৰিলোঁ, মই নিজে ফোন মাৰিছোঁ লাইনমেনক, প্ৰভাতক মাৰিছোঁ, লাইনমেনক মাৰিছোঁ। লাইনমেনক মৰাৰ পিছত লাইনমেনক কোনোবা আজিজৰ কথা কৈছে। আজিজ কোন হয়? লাইনমেন ইয়াত আহি ছাৰ্ভিচ দিব লাগে আমাক। লাইনমেন আমিতো লাইনমেন চিনিয়েই নাপাওঁ। লাইনমেন যে কোন হয় মই আজিলৈকে দেখাই নাই। আমাৰ ইয়াত লাইনমেন কোন হয়? কিন্তু আজিজৰ কথা কৈছে। কোন আজিজ? আজিজ কোন হয়? আজিজ কি লাইনমেন হয় নেকি ইয়াত? আজি কিবা এটা বেয়া ঘটনা হ'লে কি হ'ল হয়? আপোনাৰ বহুত অন্তত আপোনাৰ 10 মিনিটমান আগত জুই জ্বলিছে ইয়াত খুঁটাত। মৈৰাবাৰী উন্নয়ন খণ্ডৰ গাণনিক বিষয়াক গ্ৰেপ্তাৰ। জালিয়াতি আৰু দুৰ্নীতিৰ অভিযোগত গ্ৰেপ্তাৰ কৰা হয় জ্যেষ্ঠ গাণনিক বিষয়া জিতেন্দ্ৰ নাথক। মৈৰাবাৰী খণ্ড উন্নয়ন বিষয়া কাশ্মীৰী বেগমৰ এজাহাৰৰ ভিত্তিত আৰক্ষীয়ে গ্ৰেপ্তাৰ কৰে গাণনিক বিষয়াজনক। গাণনিক বিষয়াজনৰ বিৰুদ্ধে চৰকাৰী ধন আত্মসাত কৰাৰ অভিযোগ। ভাৰতীয় দণ্ডবিধি আইনৰ অধীনত কেইবাটাও ধাৰাত গ্ৰেপ্তাৰ কৰা হয় জিতেন্দ্ৰ নাথক। শীঘ্ৰেই অন্য এগৰাকী এ আই ইউ ডি এফ বিধায়কক দিয়া হ'ব কাৰণ দৰ্শোৱাৰ জাননী। সংবাদ মাধ্যমৰ আগত এই মন্তব্য বদৰুদ্দিন আজমলৰ। দুই বিধায়কৰ উত্তৰত সন্তুষ্ট নহয় বদৰুদ্দিন আজমল। দুই বিধায়কৰ বিৰুদ্ধে সিদ্ধান্ত গ্ৰহণৰ বাবে চাৰিজনীয়া সমিতি গঠন কৰি দিছে আজমলে। ভাইৰেল অডিঅ'ত বিধায়ক সুজামুদ্দিনৰে যে কণ্ঠস্বৰ আছিল সেয়া স্পষ্ট হৈছে। ধুবুৰীত নিজৰ জয় নিশ্চিত বুলি মন্তব্য কৰি ফলাফলৰ পিছতে ৰকিবুল অখিল লুৰিনলৈ মিঠাইৰ টোপোলা পঠিয়াব বুলি মন্তব্য কৰে বদৰুদ্দিন আজমলে। আশোকত দিছোঁ, আৰু একজনকো দিম, মই নাম নকওঁ। আমি ইলেকশ্যনৰ ৰিজাল্ট হৈ যাওক, তাৰপিছত কি কৰিম সেইটো চাওক। সেইটো মই এটা কমিটি বনাই দিছোঁ। আমি একশ্যন লোৱাৰ পিছত কে ক'ত থাকিব ক'ত যাব সেইটো আমাৰ কোনো চিন্তা নাই। সেইটোতো ক্লিয়াৰ না, চবে জানে। কংগ্ৰেছে আমাক জিতাই দিছে আলহামদুলিল্লাহ। ধুবুৰীত মই জিকি আছো ইনশাআল্লাহ। চবৰ কাৰণে মিঠাই তৈয়াৰ ৰাখিম, ৰকিবুলক পঠাম। সবচে ডাঙৰ ডাব্বা মই অখিল গগৈ পঠাওঁ। দুই নম্বৰ সৰু মিডিয়াম চাইজৰ এতিয়া কি নাম তোমাৰ? ডিব্ৰুগড়ত অসম জাতীয় পৰিষদৰ কেন্দ্ৰীয় কাৰ্যনিৰ্বাহকৰ গুৰুত্বপূৰ্ণ বৈঠক।
বৈঠকত অনুষ্ঠিত হৈ যোৱা নিৰ্বাচনৰ লগতে আন কেতবোৰ বিষয়ত বিশেষ আলোচনা কৰা হয়। সভাপতি লুডিন জ্যোতি গগৈকে ধৰি জাতীয় পৰিষদৰ নেতা উপস্থিত থকা বৈঠকত ভোট গ্ৰহণৰ পিছতে হঠাৎ ভোটৰ সংখ্যা বৃদ্ধিৰ বিষয়টোক লৈ আলোচনা কৰা হয় আৰু এই সন্দৰ্ভত শীঘ্ৰে নিৰ্বাচন আয়োগৰ পৰা ভোট বৃদ্ধিৰ কাৰণ বিচাৰি পত্ৰ প্ৰেৰণ কৰাৰ লগতে উচ্চতম ন্যায়ালয়ৰ দ্বাৰস্থ হ'ব বুলি জানিবলৈ দিয়ে সভাপতি লুডিন জ্যোতি গগৈয়ে। আনহাতে দুলীয়াজনৰ অইল ইণ্ডিয়া লিমিটেডৰ কেইবাটাও কাৰ্যালয় ৰাজ্যৰ পৰা স্থানান্তৰ কৰাৰ সিদ্ধান্তৰো বিৰোধিতা কৰে বৈঠকত। ইয়াৰ বিৰুদ্ধে অইল ইণ্ডিয়া লিমিটেডৰ মুখ্য কাৰ্যালয়ৰ সন্মুখত প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণৰো হুংকাৰ দিয়ে লুডিন জ্যোতি গগৈয়ে। ইফালে ব্যাপক মূল্যবৃদ্ধিৰ বিৰুদ্ধে অহা 29 মে'ত গুৱাহাটী জাতীয় পৰিষদে গ্ৰহণ কৰিব বিশাল প্ৰতিবাদী কাৰ্যসূচী। এটা এটা বিধানসভা লোকসভা সমষ্টিত 74,000 ভোট তাত বহা বুলি ইতিমধ্যে উল্লেখ কৰিছে। ডিব্ৰুগড় লোকসভাটো প্ৰায় 4.2% ভোট ইতিমধ্যে বাঢ়িছে। এই কথা আমি দেখিবলৈ পাইছোঁ। এইটো ব্যাপক চৰ্চা হৈছে। সেই সম্পৰ্কত উচ্চতম ন্যায়ালয়ে সমগ্ৰ বিষয়টোত আমি হস্তক্ষেপ কৰা আমি দেখিবলৈ পাইছোঁ আৰু আমিও সেইকাৰণে আজি এই কাৰ্যনিৰ্বাহক সভাৰ যোগেদি আমি আহ্বান জনাইছোঁ। আমি ইলেকশ্যন কমিশ্যনৰ প্ৰতিও আমি এখন দাবী পত্ৰ পঠাম যে তেওঁলোকে যাতে এই কথাটো এটা স্পষ্টীকৰণ দিয়ে আৰু আমি মহামান্য উচ্চতম ন্যায়ালয়ৰ প্ৰতিও আমি আহ্বান জনাম। আমি এখন পিটিশ্যন দিম যাতে তেওঁলোকে এই বিষয়টো শক্তিশালীভাৱে হস্তক্ষেপ কৰে। ইতিমধ্যে তেওঁলোকে এই বিষয়ত তেওঁলোকৰ ফালৰ পৰা ইতিমধ্যে হস্তক্ষেপ কৰিবৰ কাৰণে সিদ্ধান্ত গ্ৰহণ কৰিছে। কাৰণ এই গোটেই বিষয়টোত এটা ক্লেৰিটি লাগে। এই বিষয়টোত মানুহ যিটো কনফিউজন হৈছে, মানুহ সন্দেহৰ মাজলৈ গুচি গৈছে। কাৰণ শেহতীয়াকৈ আমি দেখিছিলোঁ যে ইলেকশ্যন কমিশ্যনক চৰকাৰে ব্যৱহাৰ কৰিবৰ কাৰণে বিভিন্ন সময়ত বিভিন্ন ধৰণে কাম কাজ কৰিছে। আনকি ডিলিমিটেশ্যনৰ সময়ত, সমষ্টি পুনৰ নিৰ্ধাৰণৰ সময়তো অযথা হস্তক্ষেপ ইলেকশ্যন কমিশ্যনৰ ওপৰত কৰা আমি দেখিবলৈ পাইছিলোঁ অসমত। গতিকে আমি ইলেকশ্যন কমিশ্যনৰ স্বতন্ত্ৰতাৰ প্ৰতি মানুহৰ সন্দেহৰ কথাক লৈ আমি শেহতীয়াকৈ এই কথাটো যাতে ইলেকশ্যন কমিশ্যনে যাতে সকলোৰে মাজত স্পষ্ট কৰে, তাৰ লগে লগে মহামান্য উচ্চতম ন্যায়ালয়ে সেই ক্ষেত্ৰত যাতে শক্তিশালী ভূমিকা পালন কৰে তাৰ কাৰণে আমি আহ্বান জনাইছোঁ। লোকসভা নিৰ্বাচনৰ পিছতো ৰাজ্যত ৰাজনৈতিক তৎপৰতা। এইবাৰ ৰাজনীতিলৈ আহিল কবিতা লিখি চৰকাৰী ষড়যন্ত্ৰৰ বলি হোৱা বৰ্ষাশ্ৰী বুঢ়াগোহাঁই। যোৰহাটত অখিল গগৈৰ উপস্থিতিত ৰাইজৰ দলত যোগদান কৰিলে বৰ্ষাশ্ৰী বুঢ়াগোহাঁই। ইয়াৰ লগতে বিজেপি, অগপ, কংগ্ৰেছৰ নেতা কৰ্মীসহ শতাধিক লোকে ৰাইজৰ দলত যোগদান কৰে। যোৰহাটৰ মহাপুৰুষ শংকৰদেৱ কলাকৃষ্টি আৰু গৱেষণা কেন্দ্ৰত যোগদান কাৰ্যসূচী অনুষ্ঠিত হয়। এয়া বৰ্ষাশ্ৰী বুঢ়াগোহাঁই কবিতা লিখি ৰঙাঘৰৰ আলহী হৈছিল। চৰকাৰী ষড়যন্ত্ৰৰ বলি হোৱা বুলি সমগ্ৰ ৰাজ্যজুৰি তীব্ৰ বিতৰ্কৰ সৃষ্টি হৈছিল। এইগৰাকী বৰ্ষাশ্ৰী বুঢ়াগোহাঁই আনকি কাৰাগাৰৰ পৰাই পৰীক্ষাত বহিছিল। যোৰহাটত অখিল গগৈৰ উপস্থিতিত ৰাজ্যৰ দলত যোগদান কৰিলে বৰ্ষাশ্ৰী বুঢ়াগোহাঁই। ইয়াৰ লগতে বিজেপি, অগপ আৰু কংগ্ৰেছৰ আন বহু নেতা কৰ্মী, প্ৰায় শতাধিক লোকে ৰাইজৰ দলত যোগদান কৰে। যোৰহাটৰ মহাপুৰুষ শংকৰদেৱ কলাকৃষ্টি আৰু গৱেষণা কেন্দ্ৰত যোগদান কাৰ্যসূচী অনুষ্ঠিত হয়। উৎকট গৰমে দহিছে ৰাজ্যবাসীক। ৰাজ্যৰ অন্যান্য প্ৰান্তৰ লগতে গুৱাহাটীতো বৃদ্ধি পাইছে উষ্ণতা। গৰমৰ পৰা পৰিত্ৰাণ পাবলৈ জনসাধাৰণে লৈছে বিভিন্ন পন্থা। বৰষুণৰ পৰিমাণ কম হোৱাৰ বাবে প্ৰতিদিনে বৃদ্ধি পাইছে গৰমৰ প্ৰকোপ। উৎকট গৰমে দহিছে ৰাজ্য। এই গৰমৰ বতৰত আপুনি খাব কি, কি সেৱন কৰিব আপুনি? কোল্ড ড্ৰিংকছ নে ডাব অথবা আইচক্ৰীম? কুঁহিয়াৰ ৰস নে নেমু পানী? কাৰণ অত্যধিক গৰমৰ ফলত এইসমূহ শীতল পানীয়কে বাছি লৈছে মহানগৰবাসীয়ে। হয়, গুৱাহাটী মহানগৰীত প্ৰতিদিনে বৃদ্ধি পাবলৈ ধৰিছে পাৰাস্তম্ভ। আন আন ৰাজ্যৰ লগতে বৃহস্পতিবাৰে গুৱাহাটীৰ পাৰাস্তম্ভ বৃদ্ধি হ'ল 36 ডিগ্ৰী চেলচিয়াছলৈ। কেৱল গুৱাহাটীৰে নহয়, একেটা দিনতে ডিব্ৰুগড়ত পাৰাস্তম্ভ 38 ডিগ্ৰী চেলচিয়াছলৈ বৃদ্ধি পায় আৰু যোৰহাটত গৰমৰ মাত্ৰা বৃদ্ধি পালে 37 ডিগ্ৰীলৈ। এই গৰমৰ বাবে গুৱাহাটী মহানগৰীত আন দিনতকৈ হ্ৰাস পালে গাড়ী মটৰৰ চলাচল। গৰমৰ পৰা পৰিত্ৰাণ পোৱাৰ বাবে কোনোৱে যদি লয় ছাতিৰ আশ্ৰয়, আন কোনোৱে শীতল পানীয় হিচাপে সেৱন কৰিছে কুঁহিয়াৰ ৰস, নেমু পানী বা ডাবৰ পানী। মুঠৰ ওপৰত গৰমৰ পৰা ৰক্ষা পাব লাগে সকলোকে। আজি বহুত গৰম পৰিছে, আজি বুলিয়ে নহয় এই দুদিন আগৰ পৰা মানে বহুত বেছি গৰম পৰিছে। নাই, ইয়াত বেছি গৰম পাইছোঁ মানে। মইতো আজি যোৱাটোৰ পৰা আহি আছোঁ।
যোৱাটোতকৈ ইয়াত বহুত বেছি গৰম পাইছোঁ। নেমু পানী আহিলা নহয় মানে ঠাণ্ডা লাগি হয়, আজি বহুত গৰম পৰিছে গুৱাহাটীত, তাৰ বাবে কি কৰিম, এগিলাচ নেমু খাইছোঁ দেহা ঠাণ্ডা পেলাবৰ কাৰণে, এতিয়ালৈকে দুগিলাচমান খোৱা হ'ল। ইফালে গৰম হ'ল মানে দিন ভাললৈ আহে শীতল পানীয় ব্যৱসায় কৰা ব্যৱসায়ীসকলৰ। চলিত সপ্তাহত গৰমৰ মাত্ৰা বৃদ্ধি হোৱাৰ বাবে দৈনিক শীতল পানীয় বিক্ৰী হৈছে ব্যৱসায়ীসকলৰ। গৰম পৰিছে বহুত, বিক্ৰীটো ঠিকে আছে, বহুত গৰম, মোটামুটি 5-6 হাজাৰ বিক্ৰী কৰোঁ ডেইলি, 5-6 হাজাৰ আজি বেছি হৈছে অলপ, নাই নাই বেছি আজি হোৱা নাই, আজি অফিচ বন্ধ আছে, যোৱাকালি পৰহি বেছি হৈছে, আজি অফিচ বন্ধ আছে অলপ কম হৈছে, কিন্তু গৰমটো বেছি আছে আজি, গৰম বেছি হ'লে বহুত বহুত বিক্ৰী হয়, দিবৰ মানে দিবই নোৱাৰি এনেকুৱা, মিনিমাম এনেকুৱা গৰম দিলে 4-5 হাজাৰ 6 হাজাৰ টকা বিক্ৰী হয়, নেমু চৰবত অকল, নেমু চৰবত মিক্স চৰবত 5-6 হাজাৰ টকা বিক্ৰী হয়, বেলেগ চৰবতো বিক্ৰী, বেলেগ আপোনাৰ মৌচুমী আছে, মাল্টা আছে, ডালিম আছে, এইবিলাকো বিক্ৰী হয়। উল্লেখযোগ্য যে বৃহস্পতিবাৰৰ দৰে আগন্তুক 5 দিনলৈ বৃদ্ধি হ'ব গৰমৰ প্ৰকোপ। বৰষুণৰ পৰিমাণ কম হোৱাৰ বাবেই প্ৰতিদিনেই বৃদ্ধি পাইছে এতিয়া গৰমৰ প্ৰকোপ। কেমেৰা পাৰ্চন অঞ্চলৰ সৈতে হীৰকজ্যোতি মালাকাৰৰ ৰিপৰ্ট, News18 অসম নৰ্থ ইষ্ট।